মিডিয়া ইউটিউব চ্যানেল। আজি মই এই ভিডিওটো আপোনালোকক ডিব্ৰুগড় ইউনিভাৰ্চিটি নতুনকৈ এটা আপডেট আহিছে, ভিডিওত সম্পূৰ্ণ আপডেটটো কম, কিহৰ বিষয়ে আহিছে আপডেট আৰু কেলৈ আহিছে আদি সকলোবোৰ কম। তো ভিডিওটো ভাল লাগিলে বন্ধুসকল মোৰ চেনেলত ছাবস্ক্রাইব কৰি ল'বা, লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। আৰু বন্ধুসকল মোৰ চেনেলত গিভ এৱে চলি আছে, গিভত পাৰ্টিচিপেট কৰিবলৈ আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এটা ভাল কমেণ্ট দি দিব, আৰু আপোনালোকে মোৰ গিভত পাৰ্টিচিপেট হৈ যাব আৰু আপোনালোকে মেনি প্ৰাইজ জিতিব পাৰিব। তো মোৰ চেনেলত মই এডুকেশ্যন ৰিলেটেড আৰু টেকনিকেল ৰিলেটেড মই ভিডিঅ' আপলোড কৰি থাকোঁ। তো আপোনালোকে ভিডিঅ'বোৰ পাবলৈ সকলোতকৈ আগত আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। সেইবাবে আপোনালোকক কোনো এটা ব্ৰাউজাৰত অন কৰি লওক, মই এটা ব্ৰাউজাৰ অন কৰি লৈছোঁ, চাওক এইটো ব্ৰাউজাৰ অন কৰি লৈছোঁ। ইয়াত আপোনালোকে যোনটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটটোত আহি যাব লাগিব। অফিচিয়েল ৱেবছাইটটো কেনেকৈ টাইপ কৰিব লাগিব মই কৈ দিছোঁ আপোনালোকক, ভিডিঅ' সম্পূৰ্ণ চাওক। অফিচিয়েল ৱেবছাইট টাইপ কৰিলে ডিব্ৰুগড় ইউনিভাৰ্চিটি বুলি টাইপ কৰিব, প্ৰথম লিংকত আহি ক্লিক কৰিব, তাৰপৰা প্ৰথম ব্ৰাউজাৰত সোমাই যাব। তেখেত মই পেজটো ছেভ কৰি আছে, সেইকাৰণে মই গৈ লাইভ কৰি লৈছোঁ। মই আপোনালোকক লাইভ আজি কৰি দেখাম কিহৰ নটিচ আহিছে আৰু কেলৈ নটিচ আহিছে আদি সকলোবোৰ। তো ভিডিঅ'টো শেষলৈকে চাওক, তেতিয়াহে আপোনালোকে বুজি পাব। আৰু চাৰ্জ হ'বলৈ দিয়ক, অলপ চাৰ্জিং হৈ আছে। লোডিং হৈছে, অলপ লোডিং লোড হ'বলৈ দিয়ক, চেনেল লোড হৈছে যাওক। অঁ এতিয়া দেখিব, এতিয়া মই লাইভ আহি গ'লোঁ, গ' লাইভত মই গুচি গৈছোঁ চাওক, গ' লাইভ। অলপ দেৰি লোড হ'ব, প্লিজ বন্ধুসকল মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক, মই এইটো এডুকেশ্যন ৰিলেটেড ভিডিঅ' বনাই থাকোঁ। চাওক পেজটো অ'পেন হৈ আছে, আপোনালোকে স্কিপ নকৰিব, সম্পূৰ্ণ চাওক। সম্পূৰ্ণ চালে আপোনালোকে গম পাব কিহৰ নটিচ আহিছে আৰু অতি দৰকাৰী নটিচ আপোনালোকে সকলোৰ বাবে যিসকল ডিব্ৰুগড় ইউনিভাৰ্চিটি পঢ়ে। চাওক পেজটো অ'ন হৈ আছে, পেজটো অ'ন হ'বলৈ দিয়ক, ছাৰ্ভাৰ প্ৰব্লেম চলি আছে। চাওক পেজটো অ'ন হৈ গ'ল, এইলৈ আপোনালোকে চাব পাৰে। মই এতিয়া এই স্ক্ৰীন আউট ড্ৰ থ্ৰী ডটত মই ক্লিক কৰিছোঁ, চাওক এইটো মই লাইভ হৈ গ'ল এতিয়া। আৰু ইয়াত মই আপোনালোকক ক'ম কি হয়, এইটো ডিব্ৰুগড় ইউনিভাৰ্চিটি এটা নিউ আপডেট, মানে ভাৰ্জনটো আপডেট এটা, আৰু এতিয়া এটা গুৰুত্বপূৰ্ণ, অতি গুৰুত্বপূৰ্ণ খবৰ যে ডিব্ৰুগড় ইউনিভাৰ্চিটি মই এতিয়া মই দেখুৱাইছোঁ নটিচটো। এই প্ৰথম নটিচটো দেখিছে, নটিচ ৰিগাৰ্ডিং ফৰ দি ফিল আপ ফৰ দি ইভেণ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন, মানে ক্লিক কৰি দিয়ক প্ৰথম নটিচটোত, লোডিং হ'বলৈ দিয়ক, আৰু লোড হ'বলৈ দিয়ক। কিহৰ নটিচ আহিছে মই আজি ক'ম এইটো ভিডিঅ'ত, ৰ'ব লোড হ'বলৈ দিয়ক, চাৰ্জিং হৈ আছে। ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণ চাওক, সম্পূৰ্ণ চালে আপোনালোকে গম পাব। এই চাওক এতিয়া আহি গ'ল, ইয়াত আহিছে, লোডিং হৈ আছে, ৰ'ব লোডিং হ'বলৈ দিয়ক, লোডিং হ'বলৈ দিয়ক। এইটো চাওক এই পেজটো অ'ন হৈছে, এতিয়া সম্পূৰ্ণ অ'ন হৈ গ'ল। এই পেজত মই কি কি কৈছোঁ আপোনালোকক সকলো ক'ম। পি ডি এফটো ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে ডাইৰেক্ট ডাউনলোডেড পেজত পাই যাব, মানে এই নটিফিকেশ্যনত ক্লিক কৰাৰ লগে লগে এই পেজটোত আহি যাব অপেনলি। আৰু ইয়াত কি কি কৈছে নটিফিকেশ্যনটো মই আপোনালোকক কৈ দিম। আৰু ভিডিঅ'টো শেষলৈকে চাওক, ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে একো গম নাপাব কি কৈছে। তো ভিডিঅ'টো শেষলৈকে চাওক, ইয়াত ভালকৈ অহা নাই, আপোনালোকে পি ডি এফটো ডাউনলোড কৰিব, ডাউনলোড কৰিলে আপোনালোকে ভালকৈ যাব, কিন্তু মই আপোনালোকক কৈ দিছোঁ কি কি হ'ব হ'ব নটিচটোত কৈ দিছে যে যোনটো অল ছেমিষ্টাৰ, যোনটো অল ছেমিষ্টাৰ গোটেই ছেমিষ্টাৰবোৰ দেখিছেনে, অল ইভেণ্ট ছেমিষ্টাৰ এক্সামৰ কাৰণে এক তাৰিখৰ পৰা ফাৰ্ষ্ট উইকৰ পৰা এক তাৰিখ নহয়, এইটো ফাৰ্ষ্ট উইক দিছে, ফাৰ্ষ্ট উইক এট আগষ্ট 2020ৰ পৰা অনলাইন মোডত আপোনালোকক যোনটো ফৰ্ম ফিল আপ সেইটো হ'ব। তেতিয়া ভিডিঅ'টো আৰু কেনেদৰে হ'ব মই সেইটো আপোনালোকৰ ফাৰ্ষ্ট উইকত মই নটিফিকেশ্যনটো অহাৰ লগে লগে আপোনালোকে পাই যাব। আৰু সেইকাৰণে আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো অফিচিয়েল ৱেবছাইটটো আপুনি ভিজিট কৰি থাকিব, নহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চেনেলটো ছাবস্ক্ৰাইব কৰিলে আপোনালোকৰ পৰা কেতিয়াৰ পৰা পেজটো অ'ন হয় আৰু আপোনালোকে মই কমেণ্ট বক্সত ক'ব যে কেনেধৰণে আপোনালোকৰ ফৰ্ম ফিল আপ কৰিব লাগে অনলাইনত আপোনাৰ মোবাইলত কেনেদৰে কৰিব লাগে সেইটো সেইটো যদি আপোনালোকে ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে মোক কমেণ্ট বক্সত ক'ব। আৰু কমেণ্ট বক্সত মই 10টাৰ ওপৰত কমেণ্ট পালে মই সেই টপিকৰ ওপৰতো ভিডিঅ'টো বনাম।
আৰু আপোনালোকে সেইবাবে আগষ্ট ফাৰ্ষ্ট উইকত আপোনালোকৰ 2020 অনলাইন মোডত আপোনালোকৰ ফৰ্ম ফিল আপ আৰম্ভ হ'ব। ইয়াত কৈ দিছে অল ছেমিষ্টাৰ কোৱা হৈছে, কিন্তু আৰু নটিফিকেশ্যনটো অহাৰ লগে লগে আৰু যোনটো আপোনালোকৰ অফিচিয়েল ৱেবছাইটত যেতিয়া আপোনালোকৰ যেতিয়া এক্টিভ হ'ব লিংক, তেতিয়া মই আপোনালোকক ডাইৰেক্ট মই আপোনালোকক ভিডিঅ' বনাই দিম, সকলোকে আগত আপোনালোকে ভিডিঅ' পাব। সেইবাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, ছাবস্ক্রাইব কৰি ৰাখিলেহে আপোনালোকে পাব। আৰু মোক কমেণ্ট বক্সত ক'ব সেই যে ফৰ্ম ফিল আপৰ আপোনালোক কেনেধৰণে ফৰ্ম ফিল আপ আপোনালোকৰ মোবাইলত কৰিব লাগে, যদি আপোনালোকে সেই ভিডিঅ'টো লাগে তেতিয়া মোক কমেণ্ট বক্সত ক'ব। আৰু কমেণ্ট বক্সত মই 10টা বা 20টা কমেণ্ট পালেই মই ভিডিঅ'টো বনাই দিম। আৰু ভিডিঅ'টো কিবা কমেণ্ট থাকে কিবা কিবা জানিবলৈ থাকিলে আপোনালোক কমেণ্ট বক্সত কমেণ্ট কৰিব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু সেইবাবে আৰু আজিলৈ ভিডিঅ' ইমানটোৱে। ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব। আৰু আগষ্ট ফাৰ্ষ্ট উইকত নটিফিকেশ্যনটো অহাৰ লগে লগে মই আপোনালোকক ভিডিঅ'টো দি দিম, সেইবাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থাকিব। আজিলৈ ভিডিঅ' ইমানে, ধন্যবাদ।